ইকনমিক্সৰ চতুৰ্থ অধ্যায়ৰ যোৱা খণ্ডত মই আলোচনা কৰিছিলোঁ পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰ মানে কি, পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰৰ প্ৰধান বৈশিষ্ট্যসমূহ কি কি। ছাত্ৰ ছাত্ৰীসকল, আজিৰ খণ্ডত মই কেইটামান প্ৰশ্ন আৰু প্ৰশ্নটো আলোচনা কৰিম। আজি প্ৰথম প্ৰশ্নটো হ'ল, পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত সামগ্ৰীৰ দাম আৰু পৰিমাণ কিদৰে নিৰ্ধাৰণ কৰা হয়, চিত্ৰৰ সহায়ত আলোচনা কৰা। নাইবা পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত ভাৰসাম্য দাম আৰু ভাৰসাম্য পৰিমাণ কেনেকৈ নিৰ্ধাৰণ কৰা হয় চমুকৈ আলোচনা কৰা। নাইবা ভাৰসাম্য দৰ আৰু ভাৰসাম্য পৰিমাণ নিৰ্ধাৰণৰ প্ৰক্ৰিয়াটো চিত্ৰৰ সহায়ত চমুকৈ আলোচনা কৰা। ছাত্ৰ ছাত্ৰীসকল, প্ৰশ্ন যিয়েই নহওক, তুমি প্ৰশ্নটো ভালদৰে বুজি ল'বা আৰু উত্তৰটো লিখাৰ বাবে চেষ্টা কৰিবা। উত্তৰটো এনেদৰে লিখিবা, পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত চাহিদা আৰু যোগানৰ পাৰস্পৰিক ক্ৰিয়াৰ সহায়ত সামগ্ৰীৰ দাম আৰু পৰিমাণ নিৰ্ধাৰণ কৰা হয়। যি অৱস্থাত সামগ্ৰী এটাৰ চাহিদা আৰু যোগান পৰস্পৰ সমান হয়, সেই অৱস্থাতেই বজাৰ এখনে ভাৰসাম্য লাভ কৰিবলৈ সক্ষম হয়। ছাত্ৰ ছাত্ৰীসকল, এইখিনি বুজি লোৱা যে পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত চাহিদা আৰু যোগানৰ পাৰস্পৰিক ক্ৰিয়াৰ সহায়ত বস্তুৰ দাম নিৰ্ধাৰণ কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, চোৱা, তোমালোক চুলি কাটিবলৈ কেঁচি ব্যৱহাৰ কৰা, কেঁচিৰ দুটা ফাল লাগিব। এটা ফালেৰে চুলি কটা বা কাগজ কটাটো কি নহয়, সম্ভৱ নহয়। ঠিক সেইদৰে কেৱল চাহিদা বা কেৱল যোগানেই সামগ্ৰীৰ দাম আৰু পৰিমাণ নিৰ্ধাৰণ কৰিব নোৱাৰে। পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত চাহিদা আৰু যোগানৰ পাৰস্পৰিক ক্ৰিয়াৰ সহায়তহে সামগ্ৰী এটাৰ দাম বা সামগ্ৰীৰ পৰিমাণ নিৰ্ধাৰণ কৰা হয়। পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত সামগ্ৰীৰ দাম নিৰ্ধাৰণৰ প্ৰক্ৰিয়াটো চিত্ৰৰ সহায়ত ব্যাখ্যা কৰিব পাৰি। চিত্ৰত ডি ডি হ'ল চাহিদা ৰেখা আৰু এছ এছ হ'ল যোগান ৰেখা। ছাত্ৰ ছাত্ৰীসকল, চোৱা, এই চাহিদা ৰেখাডালৰ আকৃতি তলফালে হেলনীয়া হৈছে, কাৰণ তোমালোকক মই দ্বিতীয় খণ্ডত শিকাইছিলোঁ সামগ্ৰী এটাৰ দাম বাঢ়িলে চাহিদা কমে আৰু দাম কমিলে চাহিদা বাঢ়ে। সেইকাৰণে চাহিদা ৰেখাডালৰ আকৃতি তলফালে হেলনীয়া হয়। আনহাতে চোৱা, এছ এছ হ'ল যোগান ৰেখা। যোগান ৰেখাৰ আকৃতি ঊৰ্ধগামী হৈছে। ইয়াৰ অৰ্থ এই যে সামগ্ৰী এটাৰ দাম বাঢ়িলে যোগান বাঢ়ে আৰু সামগ্ৰী এটাৰ দাম কমিলে যোগান কমে। ছাত্ৰ ছাত্ৰীসকল, মই চাহিদাবিধি আৰু যোগানবিধিত এই সম্পৰ্কে তোমালোকৰ মাজত বিতংভাৱে আলোচনা কৰিছিলোঁ, গতিকে এই সম্পৰ্কে আৰু মই বিতং নাযাওঁ। চিত্ৰত তেনেহ'লে ডি ডি হ'ল চাহিদা ৰেখা, এছ এছ হ'ল যোগান ৰেখা। এই ৰেখা দুটাই ই বিন্দুত কটাকুটি কৰিছে, অৰ্থাৎ ই বিন্দুত চাহিদা আৰু যোগান পৰস্পৰ সমান হৈছে। সেইকাৰণে ই বিন্দুত বজাৰ এখনে ভাৰসাম্য লাভ কৰিছে। এই ভাৰসাম্য অৱস্থাত অ' পি হ'ল ভাৰসাম্য দাম আৰু অ' কিউ হ'ল ভাৰসাম্য পৰিমাণ। এনেদৰে পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত চাহিদা আৰু যোগানৰ পাৰস্পৰিক ক্ৰিয়াৰ সহায়ত সামগ্ৰী এটাৰ দাম আৰু পৰিমাণ নিৰ্ধাৰণ কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, গতিকে আমি এনচাৰটো কি গম পালোঁ, যে চাহিদা আৰু যোগানৰ পাৰস্পৰিক ক্ৰিয়াৰ সহায়ত কি কৰা হয়, বস্তুৰ দাম নিৰ্ধাৰণ কৰা হয়। যি অৱস্থাত চাহিদা আৰু যোগান সমান হয়, সেই অৱস্থাতেই সামগ্ৰী এটাৰ দাম নিৰ্ধাৰণ হয়। যদি প্ৰশ্নটো চিত্ৰৰ সহায়ত পোনপটীয়াকৈ নুসুধি তোমাক তালিকাৰ সহায়ত প্ৰশ্নৰ উত্তৰটো লিখিব দিয়ে, তেনেহ'লে তুমি থুলমূলকৈ তালিকা এটা এনে জানি থোৱা। চিত্ৰ সহায়ত লিখি দিলে তোমালোক সম্পূৰ্ণ নম্বৰ পাবা, কিন্তু কেতিয়াবা যদি সোধে পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত সামগ্ৰীৰ দাম কেনেকৈ নিৰ্ধাৰণ কৰা হয়, অনুসূচীৰ সহায়ত তালিকাৰ সহায়ত ব্যাখ্যা কৰা, তেন্তে তোমালোকৰ সুবিধাৰ্থে মই এটা তালিকা লৈছোঁ। তালিকা চোৱা, তালিকা অনুসৰি সামগ্ৰী এটাৰ দাম যেতিয়া 2 টকা হয় তেতিয়া চাহিদা হয় 10 কেজি, যোগান হয় 2 কেজি। যেতিয়া সামগ্ৰী এটাৰ দাম 4 টকা হয় চাহিদা 8 কেজি, যোগান 4 কেজি। যেতিয়া সামগ্ৰী এটাৰ দাম 6 টকা হয় তেতিয়া চাহিদা 6 কেজি, যোগানো 6 কেজি। সামগ্ৰী এটাৰ দাম যেতিয়া 8 টকালৈ বৃদ্ধি পায় তেতিয়া সামগ্ৰীটোৰ চাহিদা 4 কেজি, যোগান 8 কেজি। সামগ্ৰীটোৰ দাম 10 টকালৈ বৃদ্ধি পালে তেতিয়া চাহিদা 2 কেজি আৰু যোগান 10 কেজিৰ সমান হয়। ছাত্ৰ ছাত্ৰীসকল, তালিকাটোত তোমালোক কি গম পালা,
যে সামগ্রী এটাৰ দাম যিমানে বৃদ্ধি পায় সিমানে সামগ্ৰীটোৰ চাহিদা হ্ৰাস পায়। সামগ্ৰী এটাৰ দাম যিমানে হ্ৰাস পায় সিমানে সামগ্ৰীটোৰ চাহিদা বৃদ্ধি পায়। আনহাতে দাম আৰু যোগানৰ সম্পৰ্কটো ভালদৰে চোৱাচোন। সামগ্ৰী এটাৰ দাম যিমানে বৃদ্ধি পায় সামগ্ৰীটোৰ যোগানেও সিমান বৃদ্ধি পায়। সামগ্ৰীটোৰ দাম যিমানে হ্ৰাস পাইছে তালিকা অনুসৰি সামগ্ৰীটোৰ যোগানো সিমানেই হ্ৰাস পাইছে। ছাত্ৰ ছাত্ৰীসকল চোৱা, দাম যেতিয়া কম হয় তেতিয়া যোগানৰ তুলনাত চাহিদা বেছি হয়, আকৌ দাম যেতিয়া বেছি হয় তেতিয়া যোগানৰ তুলনাত চাহিদা কম হয়, অৰ্থাৎ চাহিদাৰ তুলনাত যোগান বেছি হয়। এনেদৰে কেতিয়াবা চাহিদা বেছি, কেতিয়াবা যোগান কম, কেতিয়াবা যোগান বেছি, কেতিয়াবা চাহিদা কম, এনে অৱস্থাত বজাৰ এখনে ভাৰসাম্য লাভ কৰিব নোৱাৰে। চোৱা আমাৰ তালিকা চোৱা, সামগ্ৰীটোৰ দাম যেতিয়া 6 টকা আছিল তেতিয়া সামগ্ৰীটোৰ চাহিদা 6 কেজি আৰু সামগ্ৰীটোৰ যোগানো 6 কেজি হৈছিল। অৰ্থাৎ এই যে চাহিদা আৰু যোগান যেতিয়া সমান হয় তেতিয়া সামগ্ৰী এটাৰ দাম নিৰ্ধাৰিত হয়। গতিকে আমি কি গম পালোঁ যে যি অৱস্থাত যোগান আৰু চাহিদা পৰস্পৰ সমান হয় সেই অৱস্থাতেই বজাৰ এখনে ভাৰসাম্য লাভ কৰে। এই ভাৰসাম্য অৱস্থা আমাৰ তালিকা অনুসৰি দাম আছিল 6 টকা আৰু পৰিমাণ আছিল 6 কেজি। অৰ্থাৎ পৰিমাণ বুলিলে ইয়াৰ চাহিদা আৰু যোগান পৰস্পৰ সমান হোৱা বুজাইছে।